ৰশ্মি, অসমৰ ইতিহাসত এটা উল্লেখনীয় দিন হিচাপে চিহ্নিত হ'ব। ৰাজ্যৰ লাখ লাখ দৰিদ্ৰ লোকৰ মুখত হাঁহি বিৰিঙাবলৈ সাজু হিমন্ত বিশ্ব চৰকাৰ। কাৰণ ৰাজ্যৰ প্ৰতিগৰাকী দৰিদ্ৰ সীমাৰেখাৰ তলৰ গৃহহীন লোকক নিজৰ এখন ঘৰ সাজিবৰ বাবে চৰকাৰে এক বৃহৎ সংখ্যক লোকক প্ৰদান কৰিব চৰকাৰী ঘৰ। 19 মে'ত ৰাজ্যৰ 5,10,000 দৰিদ্ৰ লোকলৈ চৰকাৰী ঘৰ আগবঢ়াব হিমন্ত চৰকাৰে। প্ৰতিগৰাকী হিতাধিকাৰীক চৰকাৰে প্ৰদান কৰিব 1,50,000 টকা। 19 মে'ত হিতাধিকাৰীসকলক প্ৰদান কৰা হ'ব প্ৰথমটো কিস্তিৰ ধন। ঘৰ নিৰ্মাণৰ বাবে প্ৰথম কিস্তিত হিতাধিকাৰীসকলে লাভ কৰিব 32,500 টকা। ৰাজ্যৰ লাখ লাখ দৰিদ্ৰ গৃহহীন লোকৰ মুখত হাঁহি বিৰিঙাবলৈ আৰু প্ৰতিটো দৰিদ্ৰ পৰিয়ালক মৌলিক অধিকাৰ প্ৰদান কৰিবলৈ চৰকাৰৰ এই বৃহৎ পদক্ষেপ। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত ৰাজ্যৰ হিতাধিকাৰীক প্ৰদান কৰা হ'ব এই ঘৰ। 19 মে'ত যোৰহাটত অনুষ্ঠিত হ'বলগীয়া আড়ম্বৰপূৰ্ণ অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙৰ উপস্থিতিতেই ৰাজ্যৰ 5,10,000 দৰিদ্ৰ লোকক প্ৰদান কৰা হ'ব চৰকাৰী ঘৰ। ২০২৪ৰ ৩১ মাৰ্চৰ ভিতৰত এই গৃহ নিৰ্মাণৰ লক্ষ্য ৰাজ্য চৰকাৰৰ। আজি এক সংবাদমেলযোগে এই কথা জনালে ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাসে। আমাৰ ভাল খবৰটো হৈছে যে আমি অক্টোবৰ মাহত পুনৰ আমি যি পূৰ্বৰ যি 7,37,000 ঘৰৰ উপৰিও উপৰঞ্চিভাৱে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আশীৰ্বাদত আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষভাৱে আমাৰ ডিপাৰ্টমেণ্টৰ লগত আলাপ আলোচনা কৰাৰ উপৰিও আমাৰ দিল্লীৰ লগত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰাৰ পিছত নতুনকৈ আমি আকৌ 5,10,000 ঘৰ ইতিমধ্যে আমি চেংচন পাইছোঁ আৰু এই 5,10,000 ঘৰ আমি ইতিহাসত প্ৰথমবাৰৰ বাবে আমি অহা 19 তাৰিখে আমি 5,10,000 ঘৰৰ আমি আবণ্টন দিম আনুষ্ঠানিকভাৱে কাৰ্যসূচী কৰি পেলাই, য'ত নেকি এই কাৰ্যসূচী উদ্বোধন কৰিব মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু য'ত নেকি উপস্থিত থাকিব আমাৰ কেন্দ্ৰীয় পঞ্চায়তৰ গ্ৰামোন্নয়ন মন্ত্ৰী গিৰিৰাজ সিং ডাঙৰীয়াই। গতিকে যোৰহাটত আমি 5,10,000 ঘৰ পৰহি 19 তাৰিখে পুৱা 10 বজাত আমি অকল চেংচন দিয়াই নহয় তেওঁলোকৰ যিটো প্ৰথম ধনৰাশি, কাৰণ আমাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা নিৰ্মাণ কৰোঁতে 3টা ইনষ্টলমেণ্ট আমি টকা দিওঁ। গতিকে প্ৰথম যিটো ইনষ্টলমেণ্টৰ টকা সেইদিনাখনে আমাৰ 32,500 টকা তেওঁলোকৰ একাউণ্টত সভাত থাকোঁতে সোমাব আৰু পৰৱৰ্তী সময়ত 2টা ইনষ্টলমেণ্টৰ যেতিয়া কাম আগবাঢ়িব পৰৱৰ্তী সময়ত তেওঁলোকে টকাখিনি পাব। গতিকে মই মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আৰু লগতে আমাৰ মুখ্যমন্ত্ৰী তেওঁৰ যি মাৰ্গদৰ্শন বা তেওঁৰ যি সহযোগিতা তেখেতকো মই ধন্যবাদ জনাইছোঁ, কাৰণ তেওঁলোকৰ বাবে অহা 19 তাৰিখে ইতিহাসত, অসমৰ ইতিহাসত বিশেষকৈ, মই ভাৰতবৰ্ষৰ নাজানো কিন্তু অসমৰ ইতিহাসত একেলগে 5,10,000 গৃহ আবণ্টন দিয়া ঘটনা এতিয়ালৈ ঘটনাই তেনেকুৱা ঘটনা। গতিকে আমাৰ কাৰণে সৌভাগ্য, অসমবাসীৰ কাৰণে সৌভাগ্য, আমি অহা 19 তাৰিখে 5,10,000 মানুহক যোৰহাটত একেলগে আমি আবণ্টন দিয়াই নহয় প্ৰথম ধনৰাশি 32,500 টকা তেওঁলোকৰ একাউণ্টত সোমাব আৰু পৰৱৰ্তী দিনৰ পৰা আমি তেওঁলোকক কাম কৰাৰ কাৰণে ইতিমধ্যে আহ্বান জনাইছোঁ আৰু 2024 চনৰ ভিতৰত যাতে আমি 31 মাৰ্চৰ ভিতৰত যাতে ঘৰবোৰ যাতে কমপ্লিট কৰিব পাৰোঁ তাৰ কাৰণে আমি প্ৰচেষ্টা অব্যাহত ৰাখিম। গুৱাহাটীৰ পৰা সুকল্যাণ ৰাজখোৱা, ৰিপৰ্ট টাইম 8।